লরেন্স বিষ্ণুৰ টার্গেট কিয় সলমান খান? কিয় সলমান খানক শেষ কৰি দিব বিচাৰে লরেন্স বিষ্ণুয়ে? বারে বারে কিয় সলমান খানৰ জীৱনৰ প্ৰতি ভাবুকি দি থাকে লরেন্স বিষ্ণুয়ে? সেয়া 1998 চনৰ ঘটনা। হম সাথ সাথে ছবিখনৰ চিত্ৰগ্ৰহণৰ সময় 58 বছৰীয়া সলমান খান তেতিয়া চিনেমাখনৰ অন্যতম চৰিত্ৰত। সেই চিনেমাখনৰ চিত্ৰগ্ৰহণৰ সময়ত অৰণ্য ফুৰিবলৈ গৈ দুটা কৃষ্ণহাৰ চিকাৰ কৰিছিল সলমান খানে। কৃষ্ণহাৰ চিকাৰৰ পাছতেই বিষ্ণুৰ সম্প্ৰদায়ৰ ৰোষত পৰিছিল সলমান খান, আৰু সেয়ে লরেন্স বিষ্ণুয়েও সম্প্ৰদায়ৰ বাবে সলমান খানক কৰি লৈছিল টাৰ্গেট। সলমান খানক চিৰশত্ৰুৰূপে গণ্য কৰিছিল বিষ্ণুৰ সম্প্ৰদায়ৰ অন্যান্য লোকৰ দৰে লরেন্স বিষ্ণুয়েও। কিন্তু প্ৰশ্ন হৈছে, কিয় কৃষ্ণহাৰৰ ঘটনাটোৰ পাছতেই বিষ্ণুৰ সম্প্ৰদায়ৰ ৰোষত পৰিছিল সলমান খান? বিষ্ণুৰ সম্প্ৰদায়ৰ বাবে কৃষ্ণহাৰৰ অৱস্থিতিৰ আছে মহত্ব। বিষ্ণুৰ সম্প্ৰদায়ৰ লোকসকলে তেওঁলোকৰ আধ্যাত্মিক গুৰু ভগৱান জম্বেশ্বৰৰ অৱতাৰ বুলি গণ্য কৰে কৃষ্ণহাৰক, যাক জাম্বাজী বুলিও কোৱা হয়, আৰু সেয়ে আমোদ প্ৰমোদৰ বাবে গৈ কৃষ্ণহাৰ চিকাৰৰ ঘটনাক সহজভাৱে ল'ব পৰা নাছিল বিষ্ণুৰ সম্প্ৰদায়ৰ লোকসকলে। দুটাকৈ কৃষ্ণহাৰ হত্যা কৰাৰ অভিযোগত লরেন্স বিষ্ণুৰ টার্গেট সলমান খান। অৱশ্যে ভাৰতীয় বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ ধাৰা 9/51ৰ অধীনত গোচৰ চলিছিল সলমান খানৰ বিৰুদ্ধে। চলিত বৰ্ষতে মুম্বাইৰ বান্দ্ৰাত অভিনেতা সলমান খানৰ ঘৰৰ বাহিৰত গুলীচালনাৰ ঘটনাও সংঘটিত হৈছিল। গেংষ্টাৰ লরেন্স বিষ্ণুৰ কনিষ্ঠ ভাতৃ অনমোল বিষ্ণুৰ বিৰুদ্ধে লুকআউট নটিচ জাৰি কৰিছিল মহাৰাষ্ট্ৰ আৰক্ষীয়ে। কৃষ্ণহাৰ আৰু বিষ্ণুৰ সমাজৰ এই আৱেগক লৈ সম্প্ৰদায়ৰ আপোন হ'ব বিচাৰিছিল লরেন্স। সফলো হৈছিল গেংষ্টাৰ লরেন্স। 2020 চনত অসমৰ বঙাইগাঁও জিলাত গ্ৰেপ্তাৰ হোৱা এজন লোকে নিজকে বিষ্ণুৰ গ্ৰুপৰ সদস্য বুলি জানিবলৈ দিছিল, লগতে কৈছিল সলমান খানৰ হত্যাৰ পৰিকল্পনা কেনেকৈ কৰা হৈছে। চলিত বৰ্ষৰ 12 অক্টোবৰৰ নিশা NCPৰ নেতা বাবা ছিদ্দিকীক গুলীৰে থকা সৰকা কৰি দিছিল লরেন্স বিষ্ণুৰ গেঙে। দশেহৰাৰ নিশা উদযাপন কৰি আছিল NCPৰ নেতাজনে। প্ৰথমে সেই দুৰ্বৃত্তকোন ধৰিব পৰা নাছিল NCPৰ নেতাই, কিন্তু মুম্বাই আৰক্ষীয়ে সন্দেহ কৰাৰ দৰেই লরেন্স বিষ্ণুৰ গেঙেই শেষ কৰি দিছিল বাবা ছিদ্দিকীৰ জীৱন। ধৰা পৰিছিল তিনি আততায়ী, আৰু তাৰ লগে লগেই নিৰাপত্তা বৃদ্ধি কৰা হৈছে সলমান খানৰ বাসগৃহ গেলেক্সি এপাৰ্টমেণ্টৰ বাহিৰত। ব্যক্তিগত নিৰাপত্তাও কটকটীয়া কৰা হৈছে সলমান খানৰ। বাতিল কৰা হৈছে আটাইবোৰ শ্বুটিং, বাতিল হৈছে আটাইবোৰ মিটিং, গৃহবন্দী হৈ পৰিছে সলমান খান। সন্দেহ কৰা হৈছে সলমান খানৰ সৈতে থকা ঘনিষ্ঠতাৰ বাবেই লরেন্স গেঙৰ টাৰ্গেট হ'ল বাবা ছিদ্দিকী। যিকোনো এটা ঘটনাৰ পূৰ্বে 9 দিনীয়া উপবাসত বহে লরেন্স বিষ্ণুই। কাৰাগাৰৰ ভিতৰত পুনৰ 9 দিনীয়া উপবাসত বহিছে লরেন্স। কি বিশেষ ঘটনাৰ বাবে সাজু হৈছে লরেন্স গেং? লরেন্স গেঙে দিয়া ভাবুকি সঁচা হ'ব নেকি সলমান খানৰ ক্ষেত্ৰত? নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।